Oh, yeah.
আজি আমি সদৌ অসম ভাওনা সম্মিলন তিনিচুকীয়া জিলা সমিতি আৰু নতুন ৰঙাগড়া গাঁওবাসীৰ উদ্যোগত যি শিশু কৰ্মশালা অনুষ্ঠিত কৰিলোঁ আজি আমি নতুন ৰংপ্ৰিয়া ৰাজহুৱা নামঘৰত আমি শেষৰ দিনা কাৰ্যসূচী উদযাপন কৰিলোঁ শিশুসকলৰ দ্বাৰা গায়ন বায়ন প্ৰদৰ্শন আৰু লগতে ভাওনা প্ৰদৰ্শন হ'ল ভাওনাখনৰ নাম হ'ল দন্তবক্তৰ মুক্তিলাভ বিপ্ৰদামুৰৰ আখ্যান আজি আমি সঁচাকৈ আনন্দিত আমি এই পিছপৰা অঞ্চলটোৰ কণ কণ শিশুসকলে যি ভাওনা গায়ন বায়ন প্ৰদৰ্শন কৰিলে শিশুসকলৰ ওপৰত আমাৰ বিশ্বাস আৰু ভৱিষ্যত দিনত তেখেতসকলে আৰু উন্নতমানৰ অভিনয় কৰি আমাৰ এই ভাওনা সংস্কৃতি জগতখনত তেখেতসকলে এখোজ এখোজকৈ আগবাঢ়ি যাব আৰু ভৱিষ্যতৰ দিনত আমাৰ ভাওনা সন্মিলন বা নতুন গাঁওবাসীৰ তৰফৰ পৰা তেখেতসকলক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আজি আমাৰ এই অনুষ্ঠানটিত প্ৰশিক্ষক হিচাপে অংশগ্ৰহণ কৰিলে আমাৰ মুখ্য প্ৰশিক্ষক হিচাপে থাকি আছিলে আমাৰ ডিগবৈ দীপাংকৰ শৰ্মা আৰু আমাৰ স্থানীয় যুৱক নিৰ্মল নাথ ধীৰাজ পাঠক আমাৰ মন্টু বৰগোহাঁই লগতে গিৰিণ দত্ত অনুজ পাঠক আমাৰ আদৰ্শ সত্ৰৰ অনুপম লাহন মিণ্টু বৰুৱা আমি এই অনুষ্ঠানটি আমাৰ প্ৰভুজনা শ্ৰী শ্ৰী আদৰ্শ সত্ৰৰ সত্ৰাধিকাৰ প্ৰভু মুনমুন মহন্তদেৱে সম্পূৰ্ণৰূপে গুৰি ধৰি অনুষ্ঠানটো সফলৰূপে আজি ৰূপায়ণ কৰাৰ ক্ষেত্ৰত আমি গুৰুজনালৈ শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু লগতে আমি আজি এই অনুষ্ঠানটো সফল সামৰণিত আমি সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ধন্যবাদ।